তো আজি লগাই চাওঁতে দেখিলোঁ যে মানে ৰানিং হোৱা নাই, কিবা হ'লতো। আই বাটনটো এনেকৈ প্ৰেছ কৰি যাব লাগিব যেতিয়ালৈকে ইয়াতে ছেটিংছ অপশ্যনটো নাহে। এনেকুৱা কিয় নাজানো, যিখিনি প্লেচত চবচে বেছি গাঁত গোট থাকে বা তাতেই ষ্ট্ৰীট লাইট থাকে, মানে ভিজিবিলিটি একদম জিৰ' হৈ থাকে। এণ্ড ফাইনেলি কিবাকৈ পেকিং শেষ কৰিলোঁ। তাৰপিছতো এতিয়া মানে একদম পূৰা চব টাইট, অলপো প্লেচ নাই। তো কিবা কিবি আৰু কমাবই লাগিব চাগে, যিমানখিনি বস্তু লৈছিলোঁ ধুনীয়া এটা বস্তু আৰু কমাব লাগিব। ইয়াতে পূৰা ফুল আছে বেগ, কিন্তু ইয়াতে যেতিয়া ৰাইট ষ্টাৰ্ট হ'ব, ষ্টাৰ্ট হোৱাৰ লগে লগে এইটো কাম নোহোৱা হৈ যাব। এইটো যেতিয়া বায়ুত লাগি যাব তেতিয়া এইফালে প্লেচটা ওলাই যাব পাৰোঁ। হ'লে টপ বক্স, বেকপেক, টেংক বেগ আৰু এটা চেডেল বেগ, তো এইটো পূৰা ফুল হৈ আছে। অলমষ্ট গোটেইবিলাক ফুলে। তো দুই এটা বস্তু কমাই ল'ব লাগিব যিমান পাৰি, আৰু মানে জেগা অলপ ওলাব লাগিব। চাওঁ কি কৰা যায়। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু আজি ডে 4, অলৰেডি 3টা ব্লগ দিলোঁ আৰু এইটো 4 নম্বৰ ব্লগ। 7 days ব্লগ চেলেঞ্জৰ এইটো 4 নম্বৰ। বায়ুৰ কনচলত যিটো টাইমিং দেখাই আছে, টাইমিংটো ভুল হৈ আছে। সিদিনা ছাৰ্ভিচ কৰিব যাওঁতে ছেটিংছত কিবা উল্টা পুল্টা হ'ল নেকি, তো এইটো ফিক্স কৰোঁ। নাজানিছিলোঁ, কিন্তু ভিডিঅ' চাই কেনে আৰু ফোন কৰি কেনে সুধিলোঁ কেনেকৈ ফিক্স কৰিব লাগে। তো ভাবিলোঁ আপোনালোককো একবাৰ দেখাই দিওঁ কেনেকৈ, যদি এনেকুৱা প্ৰব্লেম যদি হয় তেতিয়াহ'লে কেনেকৈ ফিক্স কৰিব লাগে। অন কৰিলোঁ। এতিয়া টাইম কি হৈছে চাওক, 21:18, কিন্তু এতিয়া টাইম বাজিছে 12টা। তো এইটো ঠিক কৰিব লাগে। এইটো মানে এইটো কমপ্লিটলি ৰং হৈ আছে। তো এইটো ফিক্স কৰিব লাগিলে আই বাটনটো এনেকৈ প্ৰেছ কৰি যাব লাগিব যেতিয়ালৈকে ইয়াতে ছেটিংছ অপশ্যনটো নাহে। ছেটিংছ অপশ্যনটো অহাৰ লগে লগে আই বাটনটো অলপ লং প্ৰেছ কৰিব লাগিব। তাত ক্লক বুলি আহি যাব। ক্লক অহাৰ লগে ক্লকটো অলপ টাইম লং প্ৰেছ কৰিব লাগিব। এতিয়া তলত 21টো ব্লিংক কৰিছে, তো এইটো লাহেকৈ ছেট কৰিব পৰা যাব। এতিয়া টাইমটো ঠিক হৈ গ'ল, 1:31 হৈ আছে। তো আগতে কিবা বেলেগ হৈ আছিল, এতিয়া ঠিক কৰি দিলোঁ। ছাৰ্ভিচৰ পিছত 289 কিলোমিটাৰ চলিলে, এভাৰেজ 28 দেখাই আছে। প্ৰব্লেম এটা হ'বলৈ গৈ আছে, সেইটো কেনেকৈ ছল্ভ কৰোঁ তাৰে উপায় বিচাৰি আছোঁ। প্ৰব্লেমটো হ'ল ফগ লাইট। সিটো চাইডে কিছুমান ষ্টেটত ফগ লাইটটো এলাউ নকৰে, তো কাভাৰ কৰিব লাগিব নে কি কৰিব লাগিব সেইটো মই এতিয়ালৈকে চিয়'ৰ হোৱা নাই। তো কাভাৰ কৰিবৰ কাৰণে কিবা এটা ব্যৱস্থা কৰিব লাগিব। তো মই ভাবিছোঁ PVC পাইপৰ যিটো ঢাকনি পায় ন, ফগ লাইটৰ চাইজত যদি পাই যায় তেতিয়াহ'লে সেইটো দি কাভাৰ কৰিব পৰা যাব আই থিংক। খালি ভালকৈ কালাৰ চালাৰ কৰি ল'ব লাগিব, ব্লেক কালাৰ, নহ'লে PVC পাইপ লৈ দেখাটো বেয়া দেখা হ'ব ন। তো সেইটো ব্যৱস্থা কৰিব লাগিব। মানে মেইন প্ৰব্লেমটো হ'ল ক'ত এলাউ কৰে আৰু ক'ত এলাউ নকৰে, সেইটো মানে মই ভালকৈ এতিয়ালৈকে গম পোৱা নাই। কাৰোবাক খবৰ কৰিছোঁ, ইউটিউবত চাইছোঁ, মানে দুই এটা গম পাইছোঁ। তো ইমান চিয়'ৰ হৈ থকা নাই তো কি কৰা যায় এতিয়া, ফগ লাইটটো লগাওঁ নে নলগাওঁ। কিন্তু নলগালে মেইন প্ৰব্লেমটো হ'ব, কেতিয়াবা যদি বহুত ফগ হৈ যায় বা কেতিয়াবা বাই চান্স আমি প্লেনিং মতেতো ৰাতি ৰাইডিং নকৰোঁৱে, কিন্তু কেতিয়াবা কৰিব লগা হৈ যাব পাৰে ন। আৰু যদি সেনেকুৱা সময়ত যদি ফগ থাকে কিবা থাকে, তো বহুত প্ৰব্লেম হৈ যাব উইদাউট ফগ লাইট। কাৰণ জানেই যে মেইন যিকেইটা আমাৰ লগত আহে হেডলাইটটো ইমান এটা মানে ভাল পোহৰ নাথাকে, তো বহুত প্ৰব্লেম হয়। কেতিয়াবা মানে হাইৱে বহুত ধুনীয়া মাখান হৈ থাকে, কিন্তু মাজতে এটা গাড্ডা ওলাই যায়, মানে গমো নাপায় ভালকৈ। কেতিয়াবা ষ্ট্ৰীট লাইটো নাথাকে। আৰু এনেকুৱা কিয় নাজানো, যিখিনি প্লেচত চবচে বেছি গাঁত গোট থাকে বা হঠাতে কিবা গাঁত ওলায় তাতেই ষ্ট্ৰীট লাইট থাকে, মানে ভিজিবিলিটি একদম জিৰ' হৈ থাকে। তো সেইকাৰণে ফগ লাইটটো কিছুমানৰ কাৰণে ইম্পৰ্টেণ্ট হয়, কিন্তু কিছুমানে যে মানে ফগ লাইটটো দিনে পোহৰে যেনেকৈ মন যায় তেনেকৈ ইউজ কৰে। সেইকাৰণে গভৰ্ণমেণ্টে মানে বেণ্ডে কৰি দিছে, মানে বেলেগৰ কাৰণে, মানে যিখিনি আমাৰ বেছি প্ৰয়োজন ৰাইডাৰ্ছখিনিৰ, তো সিহঁতৰ প্ৰব্লেম হৈ আছে। তো এইটো কি কৰা যায়, ব্যৱস্থাটো কৰিব লাগিব। তো PVC পাইপ এটা মই বিচাৰি যাওঁ, PVC পাইপৰ যিটো ওপৰৰ কাভাৰ থাকে, কেপ থাকে, তো কেপটো বিচাৰি যাওঁ। যদি পাই যাওঁ তেতিয়াহ'লে সেইটো দিকে ব্যৱস্থা কৰিব লাগিব, নহ'লে দিল্লীত যাই কেনে কিবা বিচাৰিব লাগিব আৰু কাভাৰ চাভাৰ কিবা পাই নেকি। ইয়াতে এতিয়া মানে বজাৰ ঘূৰাৰ সময়ো নাই আৰু মানে যাব ইচ্ছা নাই। মানে এতিয়াতো ইফালেতো নাপায়, মানে বহুত 80 ৰোড চাইডে যাব লাগিব। 80 ৰোডৰ ফালে গ'লেহে বিচাৰি পাম চাগে কিবা, কিন্তু ইফালে যাবৰ কাৰণে একদম মই ইচ্ছা নাই। তো আৰু গৰমো গম পাইছে কিমান গৰম, তো যাব ইচ্ছা নাই। সেইকাৰণে দিল্লীত যদি পাওঁ কিবা চাব লাগিব, নহ'লে PVC পাইপটো মানে বনাই কিনে লৈ যায় মাতে। যদি বাই চান্স দিল্লীত যদি একো নাপায় তেতিয়াহ'লে সেইটো যাতে সেই কেপটো দি যাতে কামটো চলি যায়। তো সেইকাৰণে কিবা এটা ব্যৱস্থা কৰিব লাগিব। বলক এতিয়া PVC পাইপৰ কেপ বিচাৰি যাওঁ। কেপটো আনি কেনে এনেকৈ কালাৰ কৰি দিলোঁ। এইটো স্প্ৰে কালাৰ এটা আছিলে, তো পুৰণা।
এইটো কৈ দিলোঁ শুকোৱা নাই খালি শুকাব দিছোঁ খালি এতিয়া গম নাপায় আৰু যে PVC পাইপেৰে কেপ বনাইছোঁ বুলি কামটো হ'ব লাগে মই বঢ়িয়াকৈ লগাই চালোঁ মানে ফুলিও নপৰে বঢ়িয়াকৈ টাইট হৈ যায় একদম পৰা কেপ হিচাপে কাম হয় কাম হ'ব বাৰু তথাপি দেলহিত গৈ কেনে চাম কিবা মানে ডাইৰেক্ট ৰেডিমেড কিবা পাই নে নাপায় যাতে মানে একো প্ৰব্লেমে নহয় যদি নাপাওঁ তেতিয়া এইটোতো কাম চলি যাব এইটো ৰৈ যাম আৰু সেইকাৰণে কালাৰ কৰিলোঁ যাতে লগোৱাৰ পিছত গমেই নাপায় মানে একদম গমেই নাপায় যে কেপ মানে PVC পাইপৰ কেপ হয় বুলি চলি যাব খালি ৰংটো শুকোৱাৰ পিছত সোমাই ল'ব লাগিব আৰু এতিয়া পৰা ৰংটো অলপ কেঁচা আছে দুখনমান হাৰ্ড ডিস্ক আছে হাৰ্ড ডিস্কবিলাক এখন খালী কৰি আছোঁ গোটেইবিলাকতো খালী কৰিব নোৱাৰিম এখনত মানে যিমানখিনি ডাটা আছে সেইবিলাকো ডিলিট কৰি দিব নোৱাৰি বাৰু কিন্তু সেইকাৰণে কি কৰিছোঁ এখনৰ টোটেল ডাটাখিনি বেলেগ হাৰ্ড ডিস্কত ট্ৰেন্সফাৰ কৰি কেনে ভগাই কেনে পূৰা এখন পৰা ফুল্লি 1 TB এটা খালী কৰি লৈ যাম বুলি ভাবি আছোঁ তো তাৰে কাম চলি আছে এতিয়া কিন্তু বহুত টাইম দেখাইছে কিমান 23 আৰু 22 মিনিট দেখাইছে তো টাইমো হৈছে ভাতটো খাই আহোঁ ইফালে যিখিনি কপি হ'ব লাগে কপিটো হৈ থাকক গোটেই কপিখিনি হৈ যোৱাৰ পিছত হাৰ্ড ডিস্কখন ফৰমেট মাৰি দিম তেতিয়া পৰা 1 TB পাই যাম মেমৰিজৰ প্ৰব্লেম থাকিব আৰু গোটেই বেকআপবিলাক ল'ব পাৰিম বঢ়িয়াকৈ লেপটপত মাত্ৰ ধৰক কিমান 400 GB মানৰে স্পেচ আছে আৰু কেতিয়াবা বহুত লাগি যাব পাৰে আৰু চব মেমৰি ৰাখি ল'ব লাগিবতো এখন হাৰ্ড ডিস্ক ফুল খালী কৰি লৈ যাতে ভাল হ'ব বুলি ভাবিলোঁ সেইকাৰণে হাৰ্ড ডিস্কখন খালী কৰি আছোঁ এতিয়া চ' এতিয়া ভাতটো খাই আহোঁ এইটো কপি হয় মানে আৰু এক গুলি 2 চিকাৰ হৈ থাকিব এণ্ড এই ব্লগটো মৰ্ণিঙে দিম বুলি ভাবিছিলোঁ কিন্তু এতিয়ালৈকে কমপ্লিটে হোৱা নাই আৰু চাওঁ 3টা মই দিব পাৰিম নোৱাৰোঁ নহ'লে 3টা বা 6টা 7টা মানৰ ভিতৰত ব্লগ আহি যাব বঢ়িয়াকৈ এতিয়া কাম চলিহে আছে কামখিনি হোৱাৰ পিছত আকৌ এডিট কৰিব লাগিব এডিট হোৱাৰ পিছত এইখিনি হ'ব অ'কে ভাত পানী বঢ়িয়াকৈ খালোঁ আৰু এতিয়া চাওঁ কিমান আগবাঢ়িল কপি হ'ল নে নহ'ল পটাপট ভাতকেইটা খাই দিলোঁ আৰু চাওঁ কি হৈছে এতিয়া হোৱাই নাই আৰু 2 মিনিটমান আছে হৈ থাকক আৰু আপোনালোকে তেতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লওক চেনেলটো বেল আইকনটো দবাই দিব নটিফিকেশ্যন যাতে আপোনালোকে টিংকৈ পাই যায় আৰু এইটো হোৱাৰ পিছত বাকী কামখিনি কৰিব লাগিব যদিও এচিটো চলাই থৈ গৈছিলোঁ তো মানে পাহৰিছোঁ অফ কৰিবৰ কাৰণে এতিয়া পূৰা ফুল চিল হৈ আছে পূৰা ঠাণ্ডা হৈ আছে ভালেই হৈছে বাৰু বাহিৰত যিটো গৰম এতিয়া পূৰা ঠাণ্ডা মানে সোমাই কিবা এটা মানে মজা লাগি গ'ল আৰু অলপমান আছে চাওক এই হৈ গ'ল এতিয়া বঢ়িয়াকৈ হাৰ্ড ডিস্কখন ফৰমেট মাৰি দিলে হ'ল আৰু কি হ'ল চাই লওঁ আৰু এটা ফাইল দিব আছে এইটো ফাইল জুৰি চাব লাগিব আৰু স্পেচেই নাই পূৰা স্পেচ পূৰা ফুল হৈ গ'ল কম্পিউটাৰৰ স্পেচ ফুল ক'ত দিওঁ অলপ স্পেচ ওলাব লাগিব অলপ স্পেচ বিচাৰি কেনে ওলাই কেনে ভৰাব লাগিব তেতিয়াই হ'ব কিবাকৈ ওলাল আৰু এইটো কপি হ'বৰ কাৰণে আৰু 27 মিনিট দেখাইছে কি হ'ব এইটো বহুত ডাঙৰ ফাইল আমি যেতিয়া ছিকিম গৈছিলোঁ ছিকিমৰ গোটেই ফুটেজবিলাক আছে তো ডিলিট কৰি দিব পাৰোঁ মানে অলৰেডি ব্লগ দিলোঁ কিন্তু মানে এটা মেমৰি থাকে ন পটকৈ ডিলিট চিট কৰিবৰ কাৰণে মানে ভাল নালাগে তো মেমৰিজটো ৰাখিবই লাগিব তো কিবা ৰাখিব লাগিব কিমান ব্লাৰ হৈ যোৱা ফটোও আছে তো সেইবিলাক ইচ্ছা কৰিলে বিচাৰি ডিলিট মাৰি দিলে বহুত স্পেচ ওলাই যায় কিন্তু এতিয়া সময় নাই ন এইবিলাক বিচাৰি থকা তো এনেকৈ কপি মাৰি দিওঁ তো এইটো বঢ়িয়া কপি হৈ থাকক তেতিয়ালৈকে ব্লগটো এডিট কৰিলোঁ যাতে আপোনালোকক টাইমত দিব পাৰোঁ বঢ়িয়াকৈ ব্লগটো নাই আৰু এখন হাৰ্ড ডিস্ক আছে এখন কিন্তু এখন হাৰ্ড ডিস্ক আজিৰ পৰা 2 মাহমান আগতে কিবা কাৰণত কৰাপ হৈ থাকিল তো এইটো যিমানে PCত নলগাওঁ লেপটপত নলগাওঁ তো ৰাণেই নহয় তো কি হৈছে এইটো দেখাব লাগিব হাৰ্ড ডিস্ক বাৰু ৰিকভাৰ হয় বাৰু ইয়াতেও কিন্তু বহুত ইম্পৰ্টেণ্ট ডাটা কিছুমান আছিলে এইখিনি যদি নহয় তেতিয়াহ'লে বেণ্ড বাজি যাব তো কিবা এটা কৰিব লাগিব মই মানে ভালে থকা বুলি ভাবিছিলোঁ তো আজি লগাই চাওঁতে দেখিলোঁ যে এইটো মানে ৰাণেই হোৱা নাই কিবা হ'লতো আৰু এইজনে কেনেকৈ শুইছে চাওক চেং দাঙি গৰমতে আজি ব্লগটো গোটেই ঘৰতে বনালোঁ বাহিৰত বেছি ওলাই যোৱা নাই কাৰণ মানে বহুত ৰ'দ দি আছে আৰু আমাৰ যাবলৈ বেছি দিন নাই মাজতে গা চা ৰ'দত ওলাই গৈ কেনে গা চা বেয়া কৰিব ইচ্ছা নাই আৰু যদিহে একদম বেছি প্ৰয়োজন নহয় মাজতে এই PVC পাইপটো আনিব কাৰণে ওচৰতে গৈছিলোঁ সেইকাৰণে ব্লগ নবনালোঁ মানে এনেকৈ দূৰৰ ফালে যোৱা নাই যদি বেছি প্ৰয়োজন নহয় প্ৰয়োজন হ'লেও যাবই লাগিব তো ব্লগটো ইয়াতে শেষ কৰিছোঁ বেছি দীঘলে নকৰোঁ যদি আপোনালোকে চাই ভাল পায় তেতিয়া লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যিবিলাক নতুনকৈ ছাবস্ক্ৰাইব কৰিব আৰু চাই থাকিব ৰোড ট্ৰিপ আছাম